আলফা সাধনৰ শিবিৰত লাচিত হাজৰিকা উৰফে সেলিমক চূড়ান্ত শাস্তি দিয়াৰ পিছতে পৰিয়ালে যেনেদৰে প্ৰতিক্ৰিয়া ব্যক্ত কৰিছে ঠিক সেলিমক বা লাচিত হাজৰিকাক চিনি পোৱা সকলেও প্ৰতিক্ৰিয়া ব্যক্ত কৰিছে। মোৰ লগত উপস্থিত আছে একালৰ আলফাৰ সক্ৰিয় সদস্য তথা বিশেষ দায়িত্বত থকা প্ৰাক্তন আলফা প্ৰবীণ শইকীয়া। মোৰ লগত উপস্থিত আছে, মই কথা পতাৰ যত্ন কৰিম যে চাওক আপোনালোকেও আলফাত খুব সক্ৰিয়তাৰে আন্তৰিকতাৰে কাম কৰিছিলে। দেশৰ কাৰণে এটা সময় আছিলে যে আলফাত যোগদান কৰিলেই দেশৰ কাৰণে কাম কৰা হয় বুলি এটা ট্ৰেণ্ড সেইটো সময়ত ওলাইছিলে। তেতিয়াই আপোনালোকে জীৱনৰ বহুমূল্যৱান সময় আলফাত দিলে। তাৰপিছত যিটো খবৰ পালে আচলতে শেহতীয়াকৈ যে লাচিত হাজৰিকাক হত্যা কৰা হৈছে, চূড়ান্ত শাস্তি প্ৰদান কৰা হৈছে, কি ক'ব সেই কথাটো এই মুহূৰ্তত? অতি দুৰ্ভাগ্যজনক আৰু অতি মৰ্মাহত হৈছোঁ যে লাচিত হাজৰিকাই 1988 চনৰ পৰা এই 2023 চনলৈকে এই 35 বছৰ যে আলফা যি থাকি তেওঁ যিখিনি ত্যাগ যিখিনি তেওঁ হেৰি স্বীকাৰ কৰিলে সেইখিনি আমি কেতিয়াও অস্বীকাৰ কৰিব নোৱাৰোঁ। গতিকে আজি ৰাতিপুৱাই নিউজত ব্ৰেকিং নিউজ হিচাপে যেতিয়া পালোঁ যে লাচিত হাজৰিকাক আলফাৰ শিবিৰত ম্যানমাৰৰ এক গোপন স্থানত তেওঁক মৃত্যুদণ্ড দিয়া হৈছে বুলি আমি অতিকে দুখ পাইছোঁ। আৰু এটা কথা স্পষ্টভাৱে আমি আলফা স্বাধীনৰ মুখ্য সেনাধ্যক্ষ পৰেশ বৰুৱা ডাঙৰীয়াক আমি ক'ব বিচাৰোঁ যে তেওঁক কি কাৰণে মৃত্যুদণ্ড দিয়া হ'ল সেই বিষয়টো অতি কম সময়ৰ ভিতৰত অসমৰ ৰাইজক তথা পৰিয়ালক অৱগত কৰিলে আমি নথৈ সুখী হ'ম। আলফাক কোনে অধিকাৰ দিলে এটা এজনক হত্যা কৰিবৰ কাৰণে? যিহেতু এজনক হত্যা কৰিবৰ কাৰণে আলফাক যে আলফাৰ যে অধিকাৰ নাই সেই কথাটো স্পষ্ট, কাৰণ জীৱনৰ বহুমূলীয়া সময় খৰচ কৰি বহুমূলীয়া সময় ব্যয় কৰি জীৱনৰ যথেষ্ট আলফাক সক্ৰিয় কৰিবৰ কাৰণে শক্তিশালী কৰিবৰ কাৰণে লাচিত হাজৰিকাৰ দৰে লোকে যথেষ্ট কষ্ট কৰিলে। সাধাৰণ লোককো আলফাই হত্যা কৰাৰ অধিকাৰ নাই, তাৰপিছত লাচিত হাজৰিকাৰ দৰে এজনক হত্যা কৰিলে, কোনে দিলে অধিকাৰ সেই প্ৰশ্নটো চাগে আপোনাৰ মনলৈ অহা নাইনে? নহয়, নিশ্চয় আহিছে যে এটা কথা যে আলফাত লাচিত হাজৰিকাই যিখিনি ত্যাগ কৰিলে তেওঁ যিটো সময়ত যৌৱন জীৱন ত্যাগ কৰি তেওঁ ঘৰৰ দুৱাৰ এৰি তেওঁ গুচি গৈছিলে, ঠিক এইটো স্বীকাৰ কৰিব লাগিব যে আলফাত খুব কম সময়ৰ ভিতৰত তেওঁ এটা গুৰুত্বপূৰ্ণ দায়িত্ব তেওঁ ল'বলৈ সক্ষম হৈছিলে। গতিকে তেনেকুৱা এজন শীৰ্ষ পৰ্যায়ৰ নেতাক তেওঁলোকে কোনো হেৰি নজনোৱাকৈ কি কাৰণে তেওঁক মৃত্যুদণ্ড দিলে সেই বিষয়টো স্পষ্টভাৱে জনোৱাটো আমি বিচাৰোঁ। আমি জনামতে পৰেশ বৰুৱাৰ বিশ্বস্ত সহযোগী আছিলে লাচিত হাজৰিকা। বৈদেশিক যি সম্পৰ্ক, বৈদেশিক সম্পৰ্কৰ ক্ষেত্ৰত লাচিত হাজৰিকাই গুৰুত্বপূৰ্ণ দায়িত্ব পালন কৰি আছিলে যোৱা 3 বছৰ আগলৈকে। তাৰপিছতে পৰেশ বৰুৱাৰ যিখিনি বৈদেশিক যিখিনি বেংক একাউণ্ট আছে ডিটেইলছ জানে লাচিত হাজৰিকা ওৰফে চেলিমে। তেনেকুৱাই কিবা বিশেষ কাৰণত যে বাটৰ কাঁইট আঁতৰাবৰ কাৰণে পৰেশ বৰুৱাই হত্যা কৰিছে নেকি, বা যদি হত্যা কৰিছে স্পষ্টকৈ কাৰণটো এতিয়ালৈকে পৰিয়ালক জনোৱা নাই, বা যি আচলতে পৰিয়ালৰ প্ৰতি এজন আলফা সদস্যৰ পৰিয়ালৰ প্ৰতি আলফাই যিটো দায়িত্ব দেখুৱাব লাগে সেয়া প্ৰদৰ্শন কৰা নাই, আচলতে কথাটো কি, কিয় হত্যা কৰিলে লাচিত হাজৰিকাৰ দৰে লোকক আপোনাৰ মনত কি ধৰে? নহয়, সেইটো তেওঁ যদি প্ৰকৃততে তেনেকুৱা হেৰিয়াৰ তেওঁলোকৰ খাম খিয়ালিৰ বাবে এজন হেৰিয়াক মৃত্যুদণ্ড দিয়াৰ কোনো যুক্তি নাই, গতিকে সেইটো কেতিয়াও গ্ৰহণযোগ্য হ'ব নোৱাৰে আৰু সেইটো আমি নিবিচাৰোঁ। গতিকে সেইকাৰণে মই পুনৰবাৰ পৰেশ বৰুৱা ডাঙৰীয়াক এটাই অনুৰোধ জনাইছোঁ যে কি কাৰণে তেওঁক মৃত্যুদণ্ড দিলে পৰিয়াল তথা অসমবাসীক অতি কম সময়ৰ ভিতৰতে বিষয়টো অৱগত কৰিলে আমি নথৈ সুখী হ'ম। এয়া আছিলে এসময়ৰ লাচিত হাজৰিকাৰ লগত একেলগে আলফাত কাম কৰা এগৰাকী আলফাৰ নেতা প্ৰবীণ শইকীয়া ওৰফে প্ৰবীণ বৰা ওৰফে লেবু, সকলো এটা সময়ত পৰিচয়ৰ লোক আছিল আৰু এইসকল লোকে আলফা শক্তিশালী কৰাৰ ক্ষেত্ৰত আলফাক ৰাইজৰ মাজলৈ লৈ যোৱাৰ ক্ষেত্ৰত যথেষ্ট সবল ভূমিকা গ্ৰহণ কৰিছিলে। কিন্তু এনে এজন লোকক, এনেকুৱা এজন আলফা কৰ্মীক যেতিয়া হত্যা কৰিব, আচলতে এই অধিকাৰ মই পুনৰ বাৰম্বাৰ এইটো কাৰণে কৈছোঁ যে মানুহ মৰা অধিকাৰ আলফাক কোনে দিলে আলফাক মানুহ মৰাৰ অধিকাৰ, এই প্ৰশ্নটো হয়তো স্পষ্ট উত্তৰ পৰেশ বৰুৱাই দিব নোৱাৰিব। কাৰণ দুখনী মাতৃয়ে, লাচিত হাজৰিকাৰ মাতৃয়ে এতিয়াও দাবী কৰি আছে যে জুৰ্যবস্তী লাচিতক লৈ যোৱা হৈছিলে ঘৰৰ পৰা আলফাত কাম কৰিবলৈ। লাচিত হাজৰিকা আছিলে ইংৰাজী ক'ব পৰা, ইংৰাজী লিখিব পৰা এজন চোকা মেধাৱী ছাত্ৰ, সেইকাৰণে লাচিতক লৈ যোৱা হৈছিলে। তাৰপিছত লাচিতক আলফাত কাম কৰালে, লাচিতে যথেষ্ট গুৰুত্বপূৰ্ণ আলফাত কাম কৰিলে। পৰেশ বৰুৱাৰ যি বৈদেশিক সম্পৰ্ক বা পৰেশ বৰুৱাৰ য'ত বিদেশত থকা একাউণ্টছৰ বিষয়ে সম্পূৰ্ণ জানে লাচিত
লাচিত হাজৰিকাই যোৱা তিনি বছৰৰ পৰা লাচিত হাজৰিকাই আলফাৰ সেই স্বাধীনৰ শিবিৰৰ পৰা অৱসৰ বিচাৰিছিলে, হয়তো অপৰাধ সেইটোৱেই হ'ল নেকি? অপৰাধ সেইটোৱেই হ'ল নেকি যে লাচিত হাজৰিকাক অৱসৰ দিয়াৰ পিছত হয়তো পৰেশ বৰুৱাৰ জুলুঙাৰ মেকুৰী ওলাই পৰিব, কিমান ধন অসমৰ পৰা আনি বা বিদেশৰ একাউণ্টছত থৈছে সেই কথাটো স্পষ্ট হৈ পৰিব নেকি? সেইবিলাকলৈ ভয় খালে নেকি পৰেশ বৰুৱাই? নহ'লে স্পষ্ট কাৰণ এতিয়ালৈকে পৰিয়ালক হওক বা অসমবাসীক হওক আলফা শিবিৰ আলফা স্বাধীনৰ শিবিৰৰ পৰা কিয় দিব পৰা নাই, যে কি কাৰণে হত্যা কৰিলে লাচিত হাজৰিকাৰ দৰে এগৰাকী বিশ্বস্ত আৰু আগৰণুৱা আলফা সদস্যক? এই প্ৰশ্নটো কিন্তু এতিয়া সকলোৰে মনে মনে মনত খেলাই আছে, যিহেতু লাচিত হাজৰিকাৰ মৃত্যুৰ খবৰটো যেনেদৰে পৰিয়ালক ব্যথিত কৰিছে, ঠিক তেনেকৈ যিসকল সহযোগী আছে এটা সময়ত আলফাত সক্ৰিয়ভাৱে কাম কৰা তেওঁলোকৰ মনটো কিন্তু ভবাই তুলিছে যে আলফাৰ প্ৰাসংগিকতা বৰ্তমান আছেগৈ নে নাই।